নমস্কার অসমবাসী, আজি এটা গুরুত্বপূর্ণ মই ভিডিও লৈ আহিছোঁ। অঙ্গনবাদীৰ সহায়ৰ কাৰণে এটা গুরুত্বপূর্ণ ভিডিও লৈছোঁ। নতুনকৈ আকৌ ধর্ণা চলিছে, ধর্ণাত অঙ্গনবাদী কর্মীৰ সহায়কে দাবী জনাইছে, দাবী যে সিহঁতৰ 10,000 টকা চেলাৰি হবাই লাগে। যদি এইখন চৰকাৰে চেলাৰি যদি বঢ়াব নোৱাৰে তেনেহলে লৈ লৈ চেছে বুলি ধর্ণাত কোৱা হৈছে। আৰু কি কৈছে, যদি এইখন চৰকাৰে যদি আমাৰ দৰমহা একেবাৰে বৃদ্ধি কৰিব নোৱাৰে তেনেহলে এইখন চৰকাৰে গাত দি আমাৰ এৰি দিব লাগে আৰু তাৰ বাই বাই দিব লাগে। কেনেকৈ ধর্ণা কৰিছে সেইখিনি আপোনালোকৰ ওচৰত মই ভিডিঅ'ৰ জৰিয়তে দেখুৱাই আছোঁ, আপোনালোকে এবাৰ চাই লোৱা। আৰু আপোনালোকে ভিডিঅ'টো চালে যে কৈছে যে এইখন চৰকাৰে যদি আমাক চেলাৰি দিব নোৱাৰে তেনেহ'লে লেই লেই চাইছে, আৰু এইখন অংগনবাদী কৰ্মীৰ সহায়কে ডিমাণ্ড কৰিছে যে আমাৰ যদি মাননীৰ সলনি মজুৰি দিব নোৱাৰে তেনেহ'লে দাবী জনাইছে যে 10,000 টকা ইহঁত চেলাৰি কৰিব লাগে। আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ এটা কৰি দিব, আৰু সকলো কৰ্মীখিনিক যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যেন, আৰু মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি ল'ব, মই ভাল ভাল নিউজ আপোনালোকৰ ওচৰত মই লৈ আহিম। আৰু ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। বাই বাই গাইজ, জয় অসম।